নমস্কাৰ। এই মুহূৰ্তত ৰাজ্যৰ ছাত্ৰ-ছাত্ৰীৰ লগতে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণক জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ। 2 জানুৱাৰীৰ পৰা হ'ব পাৰে লকডাউন, দেহত এক্স মাস্ক নববৰ্ষলৈ চৰকাৰৰ নীতি নিৰ্দেশনা। 2 জানুৱাৰীৰ পৰা ঘোষণা কৰা হৈছে লকডাউন আৰু খ্ৰীষ্টমাছ আৰু নৱবৰ্ষক লৈ চৰকাৰৰ নতুন নিৰ্দেশনা। আৰু কৰোনা ভাইৰাছৰ বৃদ্ধি পোৱাৰ বাবে এই সিদ্ধান্ত পুডুচেৰী চৰকাৰৰ। আৰু 25 ডিচেম্বৰ আৰু 31 ডিচেম্বৰত শিথিল কৰা হৈছে নৈশান্দ্যয়ন, কিন্তু অসমত নহয়। 25 ডিচেম্বৰ আৰু 31 ডিচেম্বৰত শিথিল কৰা হৈছে নৈশান্দ্যয়ন, কিন্তু 2 জানুৱাৰীৰ পৰা সম্পূৰ্ণৰূপে লকডাউন ঘোষণা কৰিছে পুডুচেৰী চৰকাৰে। মুহূৰ্ত জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ। ফেব্ৰুৱাৰীত কোভিড আহিব, কোভিডৰ তৃতীয়টো লহৰ ভাৰতবৰ্ষত। আৰু ফেব্ৰুৱাৰীত আহিব কোভিডৰ তৃতীয়টো লহৰ। ৰাষ্ট্ৰীয় কোভিড-19 ছুপাৰ মডেল পেনেলে কৰিছে এই অনুমান। আৰু 2022 বৰ্ষৰ ফেব্ৰুৱাৰী মাহত কোভিডৰ তৃতীয় লহৰক লৈ চিন্তিত গৱেষক। আৰু কোভিড-19 ছুপাৰ মডেল পেনেলৰ অধ্যক্ষৰ মতে দ্বিতীয় লহৰতকৈ দুৰ্বল হ'ব কোভিডৰ তৃতীয় লহৰ। আৰু ভাৰতে দ্বিতীয়টো কোভিডৰ লহৰতে প্ৰতিৰোধ ক্ষমতা বিঘ্নিত কৰি তুলিছে, এইবাবে ভয় কৰাৰ শংকা নাই। কিন্তু কোভিডৰ তৃতীয়টো লহৰ অনাটো নিশ্চিত বুলি তথ্য প্ৰকাশ। আৰু তৃতীয়টো লহৰত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাব বুলি প্ৰকাশ কৰিছে। আৰু ফেব্ৰুৱাৰীত আহিব কোভিডৰ তৃতীয়টো লহৰ, ৰাষ্ট্ৰীয় কোভিড-19 ছুপাৰ মডেল পেনেলে অনুমান কৰিছে। আৰু 2022 বৰ্ষৰ ফেব্ৰুৱাৰী মাহত কোভিডৰ তৃতীয়টো আহিব। আৰু অমিক্ৰণ প্ৰতিৰোধৰ বাবে হ'ব পাৰে ভাৰতবৰ্ষত লকডাউন, কিয়নো বহুকেইটা দেশত ইতিমধ্যে লকডাউনৰ বাবে সাজু হৈছে। আৰু অমিক্ৰণ প্ৰতিৰোধ কৰিবলৈ চৰকাৰে ল'ব পাৰে কঠোৰ সিদ্ধান্ত, দেশত হয়তো হ'ব পাৰে সম্পূৰ্ণ লকডাউন। আৰু নৱবৰ্ষৰ পৰা কেইবাখনো দেশত লকডাউন হোৱাৰ সিদ্ধান্ত। বিশ্বত দ্ৰুতগতিত বিয়পি পৰিছে অমিক্ৰণ ভাইৰাছ। ইফালে বৰ্তমান 77খন দেশত বিয়পি পৰিছে অমিক্ৰণ। কৰোনাৰ নতুন প্ৰজাতি অমিক্ৰণক লৈ এতিয়া চিন্তিত বিশ্ববাসী। জনাইছে গুৰুত্বপূৰ্ণ খবৰ, লকডাউনে অন্তিম ৰাস্তা নেকি? সকলো বন্ধ নেডাৰলেণ্ডত, আতংকিত ইউৰোপ আৰু আমেৰিকা। কেইবাখনো দেশত লকডাউন ঘোষণা কৰিছে। বৰদিনৰ সময়ত আৰম্ভ হোৱাৰ পাক মুহূৰ্তত লকডাউন হোৱা দেহ নেডাৰলেণ্ড দে, সেই কথা ঘোষণা কৰিছে নেডাৰলেণ্ডৰ প্ৰধানমন্ত্ৰী মাৰ্ক ৰুটে। আৰু 14 জানুৱাৰী পৰ্যন্ত অত্যাৱশ্যকীয় সেৱাকে চলি থাকিব বুলি জনাইছে নেডাৰলেণ্ড চৰকাৰে। ডেল্টা প্ৰজাতিৰ পিছত অমিক্ৰণ বিয়পি পৰিছে সৰ্বত্ৰ। আৰু কৰোনা আক্ৰান্তৰ সংখ্যা নেডাৰলেণ্ডত প্ৰতিদিনে বাঢ়িছে আক্ৰান্তৰ সংখ্যা, কিন্তু ভাৰতত কৰোনাৰ তৃতীয় ঢৌ অৰ্থাৎ লকডাউনৰ সম্ভাৱনা আছে ফেব্ৰুৱাৰী মাহৰ পিছৰে পৰা।